পিলা ডাঙৰ চাই ঐ পিলা কলে যাওঁ তুমি বৰ হাজি গাজি ওলাই আছ যে দোকানৰ পৰা আহোগৈ অলপ দেখা নাই নেকি কিমান দিন বন্ধ হৈ আছে কেবি খাই পোৱা নাই আজিলৈকে আলি পদূলি গিতেই বন্ধ দিব পুলিচে ঢুলাই কোনে বন্ধ দিছে মোক দিব পাৰিব নেকি ইমান দিন কেবি খোৱা নাই কোনে ৰখাব পাইছান নহয় পুলিচে টিকাত যেতিয়া লাঠি দিব নহয় গম পাই দিবি ওলাই যাব মজা মাজত ডিষ্টাৰ্ব দিবলে দোকানত যাম কেপি আনিম বঢ়িয়াকে খাম মজা লাগিব অলপতে মৰা নাই আজি নাখাওঁ আৰু কেপি নালাগে আৰু